হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল জয় টেকনিকেলছ নিউজ আজি আপোনালোকক এই ভিডিঅ'টিত স্বাগতম জনাইছোঁ আৰু এই ভিডিঅ'টিত আপোনালোকক মই জনাব বিচাৰিম বিশেষকৈ আপোনালোক যিসকলে ফাৰ্ষ্ট মেৰিট লিষ্টত নাপালে হয়তো আপোনালোকে বা যিসকলে ফাৰ্ষ্ট মেৰিট লিষ্টত পাইছিলেও কিন্তু এডমিশ্যন ল'ব নোৱাৰিলে আৰু লগতে আপোনালোকে আচলতে সেই ফাৰ্ষ্ট মেৰিট লিষ্টত অহা নাম নাম অহাসকলে যদিহে আচলতে ছেকেণ্ড মেৰিট লিষ্ট যিহেতু আপোনালোকৰ ওলাব এতিয়া গতিকে সেই ছেকেণ্ড মেৰিট লিষ্টত আপোনালোকৰ নামবিলাক আহিব নে নাহে এইটোলৈ আপোনালোকে এটা প্ৰশ্ন মোক বিশেষকৈ সুধিছিলে গতিকে সেইটো সম্পৰ্কে আপোনালোকক অৱত অৱগত কৰিবলৈ চেষ্টা কৰিম আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব যিহেতু আপোনালোকক সকলোবিলাক আপডেট বা সকলোবিলাক ইনফৰ্মেশ্যন প্ৰভাইড মই ইয়াত কৰিম লগতে আপোনালোকক ইয়াত ভিডিঅ'ত মই আপোনালোকক জনাম যে মেৰিট লিষ্টবিলাকৰ যি প্ৰিপেৰেশ্যন আছে বা আপোনালোকৰ যিটো পাব্লিকেশ্যন আছে সেইখিনি কেতিয়ালৈকে হ'ব আপোনালোকে যিহেতু জানেই সেই কথাটো অলৰেডি আপোনালোকে গম পাইছে বা আপোনালোকে পাইছেই চাগে তথাপিও আপোনালোকক জনাবলৈ চেষ্টা কৰোঁ ভিডিঅ'টিত প্ৰথমতে আপোনালোকক মই জনাই লৈছোঁ মেৰিট লিষ্ট আপোনালোকৰ পাব্লিছ হ'ব বাৰ তাৰিখে আৰু তাৰ কাৰণে যিটো নতুন কৰিগন দাম আচলতে আহিছে সেইটো আপোনালোকক মই ইতিমধ্যে দেখাইছোঁৱেই দহ এঘাৰ তাৰিখে যিহেতু ছেকেণ্ড মেৰিট লিষ্টটো প্ৰিপেৰেশ্যন হ'ব আৰু বাৰ জুন পাঁচটা বজাত আবেলি সাধাৰণতে আপোনালোকৰ যিটো মেৰিট লিষ্ট ছেকেণ্ড মেৰিট লিষ্ট সেইটো পাব্লিছ হৈ যাব চ' গতিকে এইখিনি আপোনালোকেতো হ'বই আৰু অলৰেডি এতিয়া আপোনালোকৰ এটা প্ৰশ্ন বিশেষকৈ আছিল সেইসকলৰ যিসকলে ফাৰ্ষ্ট মেৰিট লিষ্টত নাম আহিছিল কিন্তু তেওঁলোকে এডমিশ্যন নল'লে এতিয়া ছেকেণ্ড মেৰিট লিষ্টত তেওঁলোকে নাম আহিব নাহে সেইটো সুধিছিলে গতিকে ইয়াৰ ওপৰত আচলতে আপোনালোকক দুটা ধৰণে উত্তৰ দিব পৰা যাব এটা হৈছে যে যিসকলৰ নাম ফাৰ্ষ্ট মেৰিট লিষ্টত আহিছিল যদিহে সেই ডিপাৰ্টমেণ্টটোত বহুত বেছি ষ্টুডেণ্টে এপ্লাই কৰিছে তেতিয়াহ'লে আপোনালোকৰ হয়তো ফাৰ্ষ্ট মেৰিট লিষ্টত অহাসকলৰো নাম ছেকেণ্ড মেৰিট লিষ্টত নাহিবও পাৰে সেনেকুৱা ধৰণৰ হ'ব পাৰে বা যদিহে আপোনালোকৰ নাম এনেকুৱা হৈছিল যে আপোনালোকে বহুতো এপ্লাই কৰা নাই আৰু এপ্লাই নকৰাকু যদিহে এপ্লাই বহুতে কৰা নাই তেতিয়াহ'লে আপোনালোকৰ নাম অহাৰ সম্ভাৱনা থাকিব পাৰে বা আপোনালোকৰ আহি যাব পাৰে চ' গতিকে দুটা ধৰণৰ কথা আচলতে এটা হৈছে আপোনালোকে তাত কিমানে এপ্লাই কৰিছে সেইটো চাব লাগিব দ্বিতীয় আচলতে আপোনালোকৰ তাত এপ্লাই কৰাৰ সকলৰ কিমানে ইতিমধ্যে এডমিশ্যন ল'লে যিহেতু চিট ছিটৰো কথা থাকে গতিকে যিহেতু এটা লিমিট থাকে আপোনালোকৰ এডমিশ্যনৰ ক্ষেত্ৰত গতিকে সেই এডমিশ্যন তেওঁলোকৰ যিটো ডিপাৰ্টমেণ্ট আপোনালোকে এপ্লাই কৰিছে তাত কিমানে এডমিশ্যন ল'লে এতিয়ালৈকে আৰু এডমিশ্যন লোৱাৰ পিছত কিমানটা ছিট থাকি গৈছে সেইটোৰ ওপৰত বেছ কৰিও আপোনালোকৰ বহুত কথা থাকিব আৰু ছেকেণ্ড মেৰিট লিষ্টত আপোনালোকৰ নাম অহা আৰু নহাটোক লৈও এটা বিশেষ কথা থাকিব যে আপোনালোকৰ ফাৰ্ষ্ট মেৰিট লিষ্টত যিমানখিনি ছাত্ৰ ছাত্ৰীৰ নাম আহিছিলে ছেকেণ্ড মেৰিট লিষ্টতো যদি বহুত ছাত্ৰ ছাত্ৰী অলৰেডি আছেই মানে পাব্লিছ কৰিবৰ কাৰণে যদি বহুতে এপ্লাই কৰি থৈছে তেতিয়াহ'লে হয়তো ফাৰ্ষ্ট মেৰিট লিষ্টত নাম মাতি থকাৰ পিছতো যিসকল আচলতে এডমিশ্যন ল'বলৈ নাহিল সেইসকলৰ নাম নাহিবও পাৰে বাদ পৰি যাবও পাৰে ছেকেণ্ড মেৰিট লিষ্টত হয়তো নতুনকৈ এটা লিষ্ট তেওঁলোকে বনাব পাৰে আৰু যিটো ডিপাৰ্ট যিসকল ডিপাৰ্টমেণ্টৰ আচলতে অকণমান কম ষ্টুডেণ্টে এপ্লাই কৰিছে তেওঁলোকে হয়তো আহি যাব পাৰে তেওঁলোকৰ ধৰণৰ তেওঁলোকৰ সেই সেইবিলাকৰ ক্ষেত্ৰত কোনো ধৰণৰ প্ৰব্লেম সেইটো নাহিব এতিয়া কথা হ'ল ফাৰ্ষ্ট মেৰিট লিষ্টত এডমিশ্যন নোলোৱাসকলে বা এডমিশ্যন আপোনালোকে নোপোৱাসকলে কি কৰিব ন ইয়াক লৈ আচলতে এটা কথা থাকিব পাৰে আপোনালোকে স্পট এডমিশ্যন যিটো থাকিব সেই স্পট এডমিশ্যনত আহি আপোনালোকে যদিহে ছিট থাকে তেতিয়াহ'লে আপোনালোকে আচলতে এডমিশ্যন ল'ব পাৰিব বা যদি ছেকেণ্ড লিষ্টত আহি গ'ল তেতিয়াহ'লেতো আপোনালোকৰ ভাগ্যৰ কথা আৰু আপোনালোকে পায়ো যাব পাৰে কিন্তু যদি নাহে তেতিয়াহ'লে আপোনালোকে সেই স্পট এডমিশ্যনৰ সময়খিনিত গৈ এডমিশ্যন ল'ব লাগিব যদিহে ছিট আছে আপোনালোকে সেইটোও চাব লাগিব যে ছিট আছেনে নাই চ' গতিকে এইখিনি কথা আপোনালোকক জনালোঁ যিহেতু আপোনালোকৰ বহুতৰে মাজত এটা কনফিউজন আছে যে আচলতে নাম আহিব নাহে তেনেকুৱা ধৰণৰ আপোনালোকে কি কাৰণে নল'লে হয়তো বহুতৰে বিভিন্ন ধৰণৰ অসুবিধা হ'ব পাৰে কিন্তু এতিয়া কথাটো হ'ল যিহেতু এই গোটেই প্ৰচেছটো আচলতে এটা এনেকুৱা প্ৰচেছ য'ত গভমেণ্টে বা আপোনালোকৰ যিমানবিলাক বস্তুবিলাক হৈছে গোটেই ছিষ্টেমটো এটা ছিষ্টেমৰ থ্ৰুৱে দি যায় গতিকে আপোনালোকে আচলতে সেইটো কাৰণে ৱেইটো কৰিব লাগিব হয়তো আপোনালোকৰ এই যিটো স্পট এডমিশ্যন আছে তাত হয়তো ল'ব পৰা সভাপতা থাকিব পাৰে চ' আজিলৈ আপোনালোকক এইখিনি কথা জনালোঁ আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে ভাল পালে যদি ভাল পালে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব লগতে কাষত থকা যদি বাইল এপেন সেইটো প্ৰেছ কৰি ৰাখিব আজিলৈ ইমানেই ধন্যবাদ